নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ LIC PM বীমা সখী সম্পৰ্কত। সমগ্ৰ ভাৰতবৰ্ষতে LICত নিযুক্তি হ'ব লাখ লাখ বীমা সখীৰ। এই বীমা সখীসকলে কেনেকৈ আবেদন কৰিব লাগিব, কি যোগ্যতা লাগিব, লগতে তেওঁলোকে কি সুবিধা লাভ কৰিব, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। LIC PM বীমা সখী অৰ্থাৎ LIC প্ৰধানমন্ত্ৰী বীমা সখী হৈছে ভাৰত চৰকাৰৰ উদ্যোগ, যি গ্ৰাম্যাঞ্চলৰ মহিলাসকলক বীমা ব্যৱসায়ৰ সৈতে সংযুক্ত কৰি তেওঁলোকৰ অৰ্থনৈতিক ক্ষমতা বৃদ্ধি কৰিব, লগতে বীমা সুবিধাসমূহৰ প্ৰচাৰ কৰাত সহায় কৰিব। লাইফ ইঞ্চুৰেঞ্চ কৰ্পোৰেশ্যন অৱ ইণ্ডিয়া আৰু ভাৰত চৰকাৰে মিলি এই উদ্যোগ গ্ৰহণ কৰিছে। এই আঁচনিৰ লক্ষ্য হৈছে বীমাৰ সুবিধা গ্ৰাম্যাঞ্চলৰ প্ৰত্যেক লোকলৈ পোৱাটো নিশ্চিত কৰা। চৰকাৰ আৰু LICয়ে এই প্ৰজেক্টটো কিয় গ্ৰহণ কৰিছে, তাৰ মূল উদ্দেশ্যসমূহ কি? বীমা জ্ঞানৰ প্ৰচাৰ অৰ্থাৎ গ্ৰাম্যাঞ্চলত বীমা সম্পৰ্কীয় জ্ঞান আৰু সুবিধা প্ৰচাৰ কৰা, মহিলাসকলৰ কৰ্মসংস্থাপন বৃদ্ধি কৰা, গ্ৰাহকসকলে যাতে সহজে প্ৰিমিয়ামসমূহ দিব পাৰে, সুলভ বীমা পৰিষেৱা লাভ কৰা, বীমা সুৰক্ষা অৰ্থাৎ জীৱন, স্বাস্থ্য আৰু সম্পত্তি বীমাৰ সহজ সুবিধা যাতে জনসাধাৰণে লাভ কৰে। বীমা সখী এই আঁচনিৰ সুবিধাসমূহ গ্ৰাম্যাঞ্চলৰ মহিলাসকলক LICৰ পৰা নিযুক্তি দিয়া হ'ব। মহিলাসকলে নিজৰ আয়ৰ এটা উৎস পাব। গ্ৰাহকসকলৰ বাবে নিম্ন প্ৰিমিয়ামত বীমা সুবিধা প্ৰদান কৰা হ'ব আৰু বিশেষকৈ গ্ৰাম্যাঞ্চলৰ সাধাৰণ লোকৰ বাবে বীমাৰ সুবিধা সহজ হ'ব। বীমা সখীসকলৰ কাৰ্য হ'ল তেওঁলোকে জনসাধাৰণক LICৰ আঁচনি সম্পৰ্কে তথ্য প্ৰদান কৰিব লাগিব আৰু বীমা পলিচি বিক্ৰী আৰু সময়সীমাক বীমা পলিচি সম্পৰ্কে গ্ৰাহকক সহায় কৰিব লাগিব। গ্ৰাহকসকলৰ সমস্যাৰ সমাধান আৰু বীমা পৰিষেৱাৰ অগ্ৰগতিৰ বাবে সহায় কৰিব লাগিব। যদি বীমা সখী হিচাপে আপোনালোকে নিযুক্তি লাভ কৰিব বিচাৰে, তেতিয়াহ'লে প্ৰথমতে আপোনালোকে LICৰ ৱেবছাইটত যাব লাগিব। লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব, তাত গৈও আপোনালোকে এপ্লাই কৰিব পাৰিব। এইটো হ'ল পেজটো। এই পেজটোত আপোনালোকে চাওক, ইয়াতে উল্লেখ আছে বীমা সখী আৰু বীমা সখীৰ মূল কথাখিনি ইয়াতে এনেকৈ আপোনালোকে দেখিব। বীমা সখী এই যিটো প্ৰজেক্টটো 3টা বছৰৰ বাবে ইয়াত ষ্টাইফেণ্ড দিয়া হ'ব। সেইটো কাৰণে ষ্টাইপেণ্ডেৰী স্কিম বুলি কোৱা হৈছে। এইটো for 3 years 3টা বছৰৰ বাবে ষ্টাইপেণ্ডেৰী স্কিম হয়, মানে কোনো ধৰণৰ স্থায়ী দৰমহা নহয়, ষ্টাইফেণ্ড দিয়া হ'ব। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন 10ম শ্ৰেণী উত্তীৰ্ণ হ'লেই হ'ল। আৰু এজ লিমিট চাওক, 18 yearsৰ পৰা সকলোৱে আবেদন কৰিব পাৰিব। মেক্সিমাম ইয়াৰ্ছ 70লৈকে কোৱা হৈছে। LICৰ বীমা সখী এই স্কিমটো মহিলা কেৰিয়াৰ এজেণ্ট হিচাপেও কোৱা হৈছে, MCA বুলিও কোৱা হ'ব। গোটেই স্কিমটো মহিলাসকলৰ বাবে আৰু ষ্টাইফেণ্ড দি পেলাই মহিলাসকলক ইয়াত নিযুক্তি দিয়া হ'ব। মহিলাসকলে কোনো ধৰণৰ চেলাৰী লাভ নকৰে। 18 বছৰৰ পৰা 70 বছৰৰ ভিতৰৰ সকলো মহিলাই, 10ম শ্ৰেণী উত্তীৰ্ণ সকলো মহিলাই এই পদৰ বাবে আবেদন কৰিব পাৰিব। ইয়াত যিহেতু ষ্টাইফেণ্ড আৰু কমিশ্যন দুইটাই দিয়া হ'ব, বোনাছ কমিশ্যনটো বাদ দি পেলাই প্ৰথম বছৰত কমিশ্যন হ'ব 48,000। ষ্টাইফেণ্ড পে'বল ষ্টাইপেণ্ডেৰী ইয়েৰ ফাৰ্ষ্ট ইয়েৰ ষ্টাইফেণ্ড কিমান দিয়া হ'ব চাওক। প্ৰথম বছৰত ষ্টাইফেণ্ড দিয়া হ'ব 7,000 টকা, অৰ্থাৎ প্ৰথমটো বছৰত বীমা সখীগৰাকীয়ে 7,000 টকা লাভ কৰিব আৰু কমিশ্যন হিচাপে 48,000 তেওঁলোকে লাভ কৰিব। কিন্তু ফাৰ্ষ্ট ইয়েৰ কমিশ্যন 48,000, কিন্তু বোনাছ কমিশ্যন যিটো সেইটো ইয়াত ধৰা নহয়, বোনাছ কমিশ্যনটো এক্সট্ৰা থাকিব। নেক্সট আহিলে ছেকেণ্ড ইয়েৰত 6,000 টকা ষ্টাইফেণ্ড হিচাপে লাভ কৰিব। পলিচিৰ পৰা এটলিষ্ট 65% বোনাছ থাকিব। তৃতীয় বছৰত ষ্টাইফেণ্ড দিয়া হ'ব 5,000 টকা, লগতে ছাবজেক্ট টু এটলিষ্ট 65% অফ পলিচিছ কমপ্লিটেড ইন ছেকেণ্ড ষ্টাইপেণ্ডেৰী ইয়েৰ আৰ ইনফ'ৰ্চড এজ দ্য এণ্ড অফ দ্য কৰেছপণ্ডিং মন্থ অফ দ্য থাৰ্ড ষ্টাইপেণ্ডেৰী ইয়েৰ। অৰ্থাৎ ইয়াত কথাটো এনেকুৱা যে ষ্টাইফেণ্ড হিচাপে প্ৰথম বছৰত 7,000 টকা, দ্বিতীয় বছৰত 6,000 টকা আৰু তৃতীয় বছৰত 5,000 টকা বীমা সখীসকলে লাভ কৰিব। ইয়াৰ উপৰিও তেওঁলোকে যিখিনি পলিচি কৰিব, সেই পলিচিৰ পৰা যিটো বোনাছ পাব লাগে, যিখিনি কমিশ্যন, সেইখিনিও তেওঁলোকে পাব। কিন্তু প্ৰথম বছৰৰ যিখিনি পলিচি, সেই পলিচিখিনি এক্টিভ হৈ থাকিব লাগিব। দ্বিতীয় বছৰ বা তৃতীয় বছৰ পলিচিসমূহ কিন্তু এক্টিভ হৈ থাকিব লাগিব। 65% পলিচি হ'লেও এক্টিভ থাকিব লাগিব। মহিলাসকলৰ কোনো পৰিয়ালৰ ব্যক্তি যদি LICৰ এজেণ্ট হয় বা LICত কৰ্মৰত হয়, তেতিয়াহ'লে সেইসকল মহিলাই এই MCA পদৰ বাবে আবেদন কৰিব নোৱাৰিব। আৰু যদি ৰিটায়াৰ্ড এমপ্লয়ি হয়, LIC ৰিটায়াৰ্ড এমপ্লয়ি
বা এক্স এজেণ্ট হয় তেওঁলোকেও এই পদৰ বাবে আবেদন কৰিব নোৱাৰিব। ইতিমধ্যে যদি কোনোবা মহিলা LIC এজেণ্ট হয় তেওঁ এই পদৰ বাবে আবেদন কৰিব নোৱাৰিব। পদসমূহৰ বাবে আবেদন কৰোঁতে কি কি ডকুমেণ্টছ লাগিব? এখন পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, এজ প্ৰুফ লাগিব, এড্ৰেছ প্ৰুফ লাগিব আৰু আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট লাগিব। যদি আপোনালোকে এই পদৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে LIC ৱেবছাইটত গৈ আপোনালোকে ক্লিক হিয়েৰ ফৰ বীমা সখী এনেকৈ ওলাব, ইয়াত ক্লিক কৰিব আৰু তেতিয়াই আপোনালোকে ফৰ্মখন পাব। সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকে এই পদৰ বাবে আবেদন কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।